নমস্কাৰ প্ৰিয় বন্ধুবান্ধৱে কল ভগৱান শ্ৰীকৃষ্ণ মতে এইবোৰ বস্তু যদি আমাৰ ঘৰত থাকে তেনেহ'লে সৌভাগ্যৰ উদয় হয়। আহক জানি লওক সেইবোৰ বস্তু কি কি। বলক তেন্তে ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আপোনাৰ ঘৰত একগছি চাকি থাকিব লাগে আৰু পুৱা আৰু গধূলি এই চাকি নিয়মিতভাৱে জ্বলালে ঘৰত সুখ সমৃদ্ধি বাঢ়ে। দ্বিতীয় বস্তুবিধ হৈছে মৌ। মৌ যদি ঘৰত ৰাখে ঘৰৰ পৰা দৰিদ্ৰতা দূৰ হয় বুলি কোৱা হয় আৰু মৌৰ সম্বন্ধ স্বয়ং ভগৱান বিষ্ণুৰ লগত আছে আৰু মৌৰ দ্বাৰা পজিটিভ এনাৰ্জি বাঢ়ে বুলি কোৱা হয়। তৃতীয়টো হৈছে মানুহক পানী খুৱাব লাগে, অৰ্থাৎ আপোনাৰ ঘৰলৈ যদি কোনোবা আলহী অতিথিৰ আগমন ঘটে তেওঁলোকক এগিলাচ পানী নিশ্চয় অৰ্পণ কৰিব, কাৰণ এনে কৰিলে আপোনাৰ অশুভ গ্ৰহ নক্ষত্ৰ শুভ হয় বুলি মনা হয়। চতুৰ্থটো হৈছে তিলক। আপোনাৰ মূৰত তিলক লগালে বিভিন্ন ধৰণৰ লাভ হয়। তদুপৰি আপোনাৰ ৰাশি বা পাৰ অনুসৰি চন্দন সেন্দুৰ আদিৰ তিলক লগাব পাৰে। এনে কৰিলে মন শান্ত আৰু স্থিৰ হয়। পঞ্চমতে ঘৰত এখন বীণা থকাটো বহুত দৰকাৰী, কাৰণ বীণাৰ সম্বন্ধ স্বয়ং মা সৰস্বতীৰ লগত আছে। গতিকে বীণা এখন ঘৰত থাকিলে সৌভাগ্য বৃদ্ধি হোৱাৰ লগতে বিদ্যা আৰু বুদ্ধি বৃদ্ধি হয়। বন্ধু বান্ধৱীয়ে কল এইখিনি কথা সদায় মনত ৰাখিব আৰু পাৰিলে এই বস্তুবোৰ ঘৰত ৰাখিবলৈ চেষ্টা কৰিব। যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় এনেধৰণৰ ভিডিঅ' হ'বলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।